वेलकम टू एप्टिट्यूड स्किल्स आज आम चाहे आसाम गवर्नमेंट जो 2020 रिक्रुटमेंट आसे तर आम एक्सपेक्टेड क्वेश्चन पार्ट 11 आलो इगत पार्ट 10 करा दी सोखी भल्के चाहिए और आज क्लास तो भल्के शेष चाहिए तैयार क्वेश्चनखिन भल्के बुझी पा तो स्टार्ट करूँ भिडियो सो कि दी क्वेश्चन 81 डिवाइड बाय 25 माइनस 144 डिवाइड बाय 121 161 डिवाइड बाय 144 सो तो भैल्यू तो उलिया लगे सो 81 तो मैं के लिख पा 9 इंटू 9 25 तो मैं के लिख पा 5 इंटू 5 है ना माइनस 144 के लिख पा 12 इंटू 12 12 12 144 हम और ये 11 इंटू 11 सीखे अपना स्क्वेयर्स खि बेसिक भल्के जानव लगे ठीक है 1681 तो मैं के लिख पा 41 इंटू 41 41 स्क्वेयर करें मैं 1681 पा तैने के 22 इंटू 22 बुझ पाले बुझे 22 इंटू 22 सो यू एने के दिल ठीक है इतना यह आम उलिया लगे भेल्यू तो ये आम इपा कि पेयर दो 9 बाय 5 आई गल माइनास 12 बाय 11 आई गल और इफाले कि 41 बाय 22 आई गल हल इतना मैं यार जो एलसीएम लो कि हम 5 इंटू 11 लो लो मैं एलसीएम 5 डी 11 11 इंटू 9 99 हूँ माइनास 11 डी कि हम 5 टाइम्स 5 इंटू 12 60 और इफाले 41 बाय 22 हल कि हल तो 39 है ना बाय 55 और तलर तो कि हम सदा उल्टा हो जा 22 बाय 41 हल इतना 11 11 5 जा 55 11 2 जा 22 और क्या जा जानो और अपनी 39 और लोग एक जो हेरी ना है कारण 2 दिए आगो ना जाए 5 दिए आगो ना जाए सो दो ना जाए सो 39 इंटू 2 करें कि 78 और 51 इंटू 41 इंटू 5 करें 205 पा है ना इतना मैं कि करम सौ अपना अपशन तो मिला ना मैं फार्ष्ट कि करम मैं अपना यू डिवाइड कर 205 दी 78 मैं डिवाइड कर पॉइंट दिल जिरो एट है ना कारण 78 ना जाए पॉइंट दिल जिरो एट इतना 3D करम है ना 4D करें 8 हो जा 3D कर 3D करें कि 35 जा 15 1615 5 हल 71 गोले 6 165 हल सो पॉइंट आसे सो जिरो एट मैं दी पार है ना सो 8 जा 16 हम 85 जा 40 जिरो 4 के 4 हल 8 जा 16 यू हल सो 10 थे है ना 10 थे सो 0.38 आम पाई आम गई थी यू 0.38 पाल आम सो इत जो मैं चाँव 25 तो 1 डिवाइड कर ले मैं 0.38 नपम 11 डी 3 डिवाइड कर ले मैं 0.38 नपम 5 डी जो मैं 1 डिवाइड करूँ 0.2 पा है ना 11 डी 3 डिवाइड कर ले कि पा 0.2 कि 25 डी 1 डिवाइड कर ले कि पा 0.04 हम है ना 5 डी जो मैं 2 डिवाइड करूँ सब 5 डी जो मैं 2 डिवाइड करूँ कि पाँच 0.4 जो एकदम नियरेस्ट है कारण 11 डी 1 डी 11 डिवाइड कर ले मैं कि पा 0.09 पा है ना सो यू एकदम ऊर है 0.4 है ना सो सोना एन्सार तो कि हम ये 2/5 बुझ पाला कथा तो अपनी डिवाइड कर चाह लगे जो अपना एन्सार तो दिया ना थके सो आज चाय लगे एबार सो आज डाटा साफिशियस अंक करम ठीक है सो स्टाडी द टेबल एंड एन्सार द गिवन क्वेश्चन तो आम टेबल स्टाडी को दी आम क्वेश्चनखिन सल्व कर दी स्टाडी पे ठीक है सो कि दिया आमक इतना जगह ना मैं बेलेगन अपना कराई दीम धुनक सो आम कि दिया आज स्टोर दिया आज पी किऊ आर एस टी एक स्टोर और तार मान्थ क्या दी आज मान्थ में किताब बिक्री करें मार्च मान्थ पीए बिक्री कर किए इन तैनक प्रत्येक माहते दिया आज ठीक है सो एक चार्ट अपने भल्के लिखी लग मैं बाकी क्वेश्चनखिन कराई दीम तैनक फार्ष्ट क्वेश्चन कि दी आज सब फार्ष्ट क्वेश्चन दिया आपको नम्बर अफ बुक सोल्ड बाय स्टोर पी इन मे इज एप्रक्सिमेटली व्हाट पार्सेंट लेस देन द नम्बर अफ बुक सोल्ड बाय टी इन जुलाई माने पीए जिमान नम्बर अफ बुक सोल्ड करिसे मे माह ठीक है पीए जिमान नम्बर अफ बुक सोल्ड करिसे मे माह हेतु किमान पार्सेंट लेस है किहतके लेस है जे टीए किमान पार्सेंट किमान बुक सोल्ड करिसे जुलाई ठीक है पीए मेट किमान सोल्ड करिसे ठीक है पीए मेट किमान किताब सोल्ड करिसे हेतु किमान हो इज इजल इक्वल टू इज एप्रक्सिमेटली व्हाट पार्सेंट लेस देन दा कि पार्सेंट लेस देन दा कि किहतके लेस हम टीए जिमान किताब सोल्ड करिसे हे माहटोते है ना जुलाई जुलाई टीए जुलाई जिमान माह सेल करिसे माइनास
কিমান পাৰ্চেণ্ট মানে এক্স পাৰ্চেণ্ট লেছ হ'ব এক্স পাৰ্চেণ্ট অফ টি জুলাই বুজি পাইছেনে পি এ মে মাহত যিমান কিতাপ চ'ল্ড কৰিছে সেইটো কিমান পাৰ্চেণ্ট কম হ'ব কিহতকৈ কম হ'ব টি এ যিমানত যিমান চ'ল্ড চেল কৰিছে জুলাই মাহত চ' পি এ যিমান মে মাহত চ'ল্ড চেল কৰিছে সেইটো মই লিখিলোঁ টি এ জুলাইত যিমান চেল কৰিছে মাইনাছ এক্স পাৰ্চেণ্ট অফ টি এ যিমান চেল কৰিছে জুলাইত মানে এক্স পাৰ্চেণ্ট লেছ হ'ব তো এইটো মই কৰিব পাৰিম চ' পি এ মেত কিমান চ'ল্ড কৰিছে ইয়াত মই দিয়াই আছে হয়নে পি এ মেত কিমান চ'ল্ড কৰিছে এখন আমাৰ চাৰ্ট পি এ মেত মেত কিমান চেল কৰিছে 177 হ্যাঁ 177 লিখিলোঁ ইয়াত মই টি এ জুলাইত কিমান চেল কৰিছে টি এ জুলাইত চেল কৰিছে 249 হয়নে টি এ জুলাইত 249 চেল কৰিছে মাইনাছ এক্স পাৰ্চেণ্ট মানে এক্স বাই 100 ইনটু আকৌ টি এ জুলাইত কিমান চেল কৰিছে 249 চ' এইটো আমি এনচাৰটো ওলাই দিলে হ'ল হ'ল কেনেকৈ উলিয়াম এতিয়া আমি এইটো মই ইফালে লৈ যাওঁ এক্স বাই 100 ইনটু 249 হ'ল আৰু মই এইটো ইফালে লৈ আহিলোঁ 249 মানে এইটো ইফালে লৈ গ'লোঁ মাইনাছ আছিলে প্লাছ হৈ গ'ল এইটো প্লাছ আছিলে ইফালে গ'লে মাইনাছ হৈ গ'ল 177 হ'ল তো এক্স বাই ইনটু 249 এক্স বাই 100 ইনটু 249 আৰু মই এইটো কিমান পাম 272 হয় 272 চ' এক্স ইকুৱেল কিমান পালোঁ মই 72 ইনটু 100 ডিভাইড বাই 249 হ'ল 3D কেঞ্চেল কৰিলে 3 যা 24 3 3 যা 9 3 2 যা 6 3 4 যা 12 2400 ডিভাইড বাই 83 হয় নাই চ' এতিয়া আমি 83 2400ক আমি 83 ডিভাইড কৰোঁ কিমান পাম 4 হ'ব নহ'ব 3 হ'ব নহ'ব 2 দি যাব লাগিব 6 16 হ্যাঁ স্কুলে 4 23 বাই 16 গ'লে কিমান হ'ব 4 5 6 74 740 হ'ল আৰু আমি কিমান যাব এতিয়া 9 8 যা 72 হ'ব নাই 9 হ'ব 9 3 যা 27 7 2 কেৰি নহ'ব এইটো নহ'ব চ' 8 8 যাব লাগিব 8 8 3 যা 24 4 8 3 যা 24 4 2 কেৰি 6 8 যা 64 66 তিনিবাৰ হৈ গ'লে 6 হ'ল 73 বাই 6 গ'লে কিমান হ'ব 76 চ' 28 পইণ্ট কিমান আহিব 28 পইণ্ট কিমান দিম মই 760 হ'ল ন 760 হ'লে 8 হ'ব 28.8 আৰু গৈ থাকিব মই এইখিনিলৈকে ৰাখিছোঁ 28.8 এতিয়া চাওক আমাৰ অপশ্যন কি দিয়া আছে অপশ্যনকেইটা দিয়া আছে আমাৰ তাত কি অপশ্যন দিয়া আছিলে 35 25 21 29 40 চ' 28.8ৰ ওচৰত কোন হ'ব একদম 29 হ'ব 29ৰ ওচৰত থাকিব 28.8 হয়নে 28.8 চ' আমাৰ ৰাইট এনচাৰটো কি হ'ব 29 বুজিলে চিম্পল আছিলে বেছি টান নহয় চ' এতিয়া চাওক নেক্সট কুৱেশ্যন কি দিয়া আছে হোৱাট ইজ দ্য ৰেচপেক্টিভ ৰেচিঅ' বিটুইন দ্য টোটেল নাম্বাৰ অফ বুকছ টোটেল নাম্বাৰ অফ বুকছ চ'ল্ড বাই পি ইন এপ্ৰিল এণ্ড জুন টুগেডাৰ ঠিক আছে মানে ৰেচপেক্টিভ ৰেচিঅ' লাগে আমাক কিহৰ ৰেচিঅ' লাগে চ'ল্ড বাই বুক ষ্ট'ৰ পি ইন এপ্ৰিল আৰু জুন মানে পি এ যিমান চ'ল্ড কৰিছে এপ্ৰিল আৰু জুনত কিমান চ'ল্ড কৰিছে ধৰি লওক পি এ এপ্ৰিল আৰু জুনত যিমান চেল কৰিছে এপ্ৰিল আৰু জুনত যিমান চেল কৰিছে আৰু কাৰ ৰেচিঅ' লাগে আৰু টোটেল নাম্বাৰ বুক চ'ল্ড বাই টি এ যিমান চ'ল্ড কৰিছে মে' আৰু জুলাইত এইটো লাগে আমাক ঠিক আছে হয়নে মানে আমাক কি কি লাগে পি এ এপ্ৰিল আৰু জুলাইত কিমান চেল কৰিছে জুন আৰু কি লাগিব মে' আৰু জুলাই এইটো আমাক লাগিব হয় নাই এইটো আমি ইয়াৰ পৰা ডাটাখিনিৰ পৰা পাই যাম কেনেকৈ পাম এতিয়া চাব পি এ এপ্ৰিলত কিমান চেল কৰিছে পি এ এপ্ৰিলত চেল কৰিছে 156 হয়নে চ' 156 লিখিলোঁ প্লাছ আৰু পি এ জুনত কিমান চেল কৰিছে পি এ জুনত চেল কৰিছে 220 মই 220 লিখিলোঁ হ'ল তেনেকৈ টি এ মে'ত কিমান চেল কৰিছে 215 প্লাছ টি এ জুলাইত কিমান চেল কৰিছে 249 হ'ল এতিয়া মই প্লাছ কৰি কোৱা নহয় 6 7 376 ডিভাইড বাই 9 10 11 14 1 কেৰি 6 হ'ল 464 হ'ল মই এতিয়া 2D কেঞ্চেল কৰিব পাৰোঁ 2 1 যা 2 17 2 8 যা 16 2 8 যা 16 হ'ল 2 2 যা 4 2 6 2 2 যা 4 আকৌ 2D কৰিলোঁ 2 9 যা 18 2 4 যা 8 2 1 যা 2 2 16 যা 32 হয়নে 2 4 যা 8 2 2 যা 4 2 4 যা 2 7 যা 14 হ'ল 2 8 যা 6 2 1 2 5 যা 10 2 8 যা 16 মানে 47/58 ঠিক আছে সেইটো মই কেনেকৈ লিখিব পাৰোঁ সেইটো মই কেনেকৈ লিখিব পাৰোঁ 47:58 বুজি পালে চ' আমাৰ এনচাৰটো কি হ'ব 47:58 চিম্পল আছিলে বেছি টান নহয় খালি কুৱেশ্যনটো ভালকৈ পঢ়িব আপোনালোকে চ' নেক্সট কুৱেশ্যন কি দিয়া আছে চাওক
ইফ 30% দ্য টোটাল নাম্বার অফ বুকস সোল্ড বাই কিউ স্টোর কিউ এস এন্ড টি টুগেদার ইন এপ্রিল ওয়ে একাডেমিক বুকস হাউ মেনি নন একাডেমিক বুকস ওয়ে সোল্ড বাই দ্য সেম স্টোর টুগেদার ইন দ্য সেম মান্থ ঠিক আছে যদি মানে কিউ এস আর টিয়ে এপ্রিলত যিমানখিনি বুক সেল কৰিছে তাৰ 30% বুকটো একাডেমিক বুক হয় বাকি 70% বুকখিনি বাকি 70% থাকিলে তো 70% বুকখিনি সিহঁতে নন একাডেমিক হ'বখিনি চ' কিমান কি কিমানত চল্ড কৰিছে মানে সেম মান্থ হাউ মেনি কিমানখিনি ওলাব দিছে ঠিক আছে চ' কিউ এস এন টি টুগেডাৰ ইন এপ্ৰিল একাডেমিক বুক চ' কিউ এস এন টিয়ে এপ্ৰিলত কিমান বুক চেল কৰিছে আমি এইটো ওলাই ল'ম ফাৰ্ষ্ট কিউ প্লাছ এছ প্লাছ টি এপ্ৰিলত এপ্ৰিলত কিউ প্লাছ এছ প্লাছ টিয়ে কিমান চেল কৰিছে কিউৱে কিমান চেল কৰিছে চাওক কিউৱে কিমান চেল কৰিছে এপ্ৰিলত কিউৱে এপ্ৰিলত চেল কৰিছে 208 প্লাছ এছে এপ্ৰিলত কিমান চেল কৰিছে 187 প্লাছ টিয়ে এপ্ৰিলত কিমান চেল কৰিছে 175 আৰু মই গোটেইকেইটা যদি মই প্লাছ কৰোঁ কিমান হ'ল 8, 9, 10, 11, 12, 13 প্লাছ 7, 20, 0, 2 কেৰি 8, 9, 10, 17, 1 কেৰি 2, 3, 4, 5, 70 চ' টোটেল বুকখিনি কিমান চেল কৰিছে হয় ঠিক আছেনে আমাৰ চাওঁ কিউ এছ এন টি কিউ এছ এন টি ঠিক আছে কিউ এছ এন টি ইন এপ্ৰিল কিউৱে ইমান চল্ড কৰিছে এপ্ৰিলত এছ 187, 175 হয়নে 11, 12, 13, 14, 15, 20 ঠিক আছে চ' আমাৰ এইখিনি হ'ল 570 বুক এপ্ৰিলত কিউ আৰু এছ এন টিয়ে চল্ড কৰিছে ইয়াই 570 30% হ'ব একাডেমিক ঠিক আছে একাডেমিক 30% একাডেমিক এতিয়া বাকী 70% কি হ'ব 30% যদি একাডেমিক হয় বাকী 70% কি হ'ব নন একাডেমিক হয়নে আৰু আমাক সেইটোৱে লাগে যে কিমান নন একাডেমিক কিমান আছে নন একাডেমিক কিমান আছে 70% তো 70% কি হ'ব লাগিব 70% কি হ'ব লাগিব 30% 570 ওপৰত আহিব এইখিনি একাডেমিক আৰু 70% নন একাডেমিক 570 ওপৰতে আহিব বুজি পালে কথাটো সেইটোৱে টোটেল যদি বুক ই ইমানখিনি চেল কৰিছে তাৰ যদি 30% একাডেমিক হ'ব বাকী 70% নন একাডেমিক হ'ব আৰু 70% কিহত আহিব টোটেল নাম্বাৰ অফ কিমানখিনি চেল কৰিছে সেইটো ওপৰত আহিব চ' 70% 570 কৰিলে কিমান পাম 570 কেঞ্চেল হ'ল কেঞ্চেল কেঞ্চেল চ' কোন হ'ল 7×7 49 9 4 কেৰি 7×35 35+9 39 399 হয়নে 399 পালোঁ আমি এনচাৰটো ঠিক আছে আমাৰ ক'ৰবাত ভুল হৈছে নেকি ক'ৰবাত চাই লওক আৰু এবাৰ 15×20 02 কেৰি 8×19 17 1 কেৰি 2, 3, 4, 5 ঠিক আছে ন চ' 70% হ'লে 399 হ'ব আমাৰ এনচাৰটো ঠিক আছে চ' মই এনচাৰটো কি হ'ব এতিয়া 399 বুজি পালে নে কেনেকৈ কৰিলোঁ চিম্পল আছিলে লাষ্ট কুৱেশ্যন কি দিয়া আছে আমাক চাওক হোৱাট ইজ দ্য এভাৰেজ নাম্বাৰ অফ বুক চ'ল্ড বাই ষ্ট'ৰ আৰ ইন এপ্ৰিল জুন এণ্ড জুলাই টুগেডাৰ এপ্ৰিল জুন এণ্ড জুলাইত আৰে কিমান চেল কৰিছে তাৰ এভাৰেজ লাগে চ' এভাৰেজটো কেনেকৈ হ'ব আৰে এপ্ৰিলত যিমান চেল কৰিছে এপ্ৰিল প্লাছ আৰে এপ্ৰিল জুন জুলাই ন এপ্ৰিল আৰে জুনত যিমান চেল কৰিছে প্লাছ আৰে জুলাইত কিমান চেল কৰিছে ডিভাইড বাই কেইটা আছে এটা দুটা তিনিটা চ' ডিভাইড বাই থ্ৰী হ'ব সেইটো হ'ল আমাৰ এভাৰেজটো বুজি পালে চ' আৰে এপ্ৰিলত কিমান চেল কৰিছে ইয়াৰ পৰা আপুনি ওলাই দিব পাৰে আৰে এপ্ৰিলত চেল কৰিছে আৰে এপ্ৰিলত চেল কৰিছে 216 প্লাছ আৰে জুনত চেল কৰিছে 235 আৰু আৰে জুলাইত চেল কৰিছে 278 হ্যাঁ চ' ডিভাইড বাই থ্ৰী আমাৰ এইটো হ'ব আনচাৰটো চ' প্লাছ কৰিলে হ'ল 11, 11+8, 19, 9, 1 কেৰি 7, 8, 19, 11, 12, 1 কেৰি 2, 2, 4, 5, 6, 7, 29 ডিভাইড বাই থ্ৰী চ' কিমান হ'ল 3×2=6, 12×3×4=12, 3×3=9 চ' 243টা আৰু এভাৰেজ হ'ল বুজি পালে চিম্পল আছিলে কুৱেশ্যন এনেকুৱা কুৱেশ্যন প্ৰায় আহি থাকে আপোনাৰ এক্সামত চ' সেইকাৰণে ভালকৈ প্ৰেক্টিছ কৰক আৰু কিবা যদি প্ৰব্লেম পায় মোক জনাব মোৰ নাম্বাৰটোতো আছে আপোনালোকৰ চ' হোৱাটছএপ কৰিব যদি আপোনালোকৰ কিবা অসুবিধা পায় চ' আৰু যদি কিবা প্ৰব্লেম পায় কোনোবা কুৱেশ্যনত কোনোবা চিলেবাছত চেপ্টাৰত চ' মোক কমেণ্ট ছেকশ্যনত লিখিলে হ'ল মই সেইটো ধুনীয়াকৈ ৰিপিট কৰাই দিম চ' আজিলৈ ইয়াতে আহিছোঁ মোৰ চেনেলত লাইক ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব বেল আইকনটো ক্লিক কৰিব যাতে মই যেতিয়া নতুন ভিডিঅ' আপলোড দিওঁ আপোনালোকে নটিফিকেশ্যন পাই যায় চ' থেংক ইউ লভ